বন্ধু বান্ধৱীসকল অসমৰ ল'ৰা ছোৱালীৰ বাবে আহিছে এটা ভাল খবৰ নতুনকৈ ৱাৰ্ড বয় আৰু ৱাৰ্ড গাৰ্লৰ পদ মুকলি হৈছে ট'টেল আপোনাৰ পদ মুকলি হৈছে এশ দহটা আৰু এই পদখিনিৰ বাবে আবেদন কৰিব হ'লে আপোনালোকে মেট্ৰিক পাছ কৰিব লাগিব আৰু লগতে এই পদখিনিৰ বাবে লাষ্ট ডেট হৈছে আপোনাৰ ছাব্বিছ জুলাই দুহেজাৰ একৈছ চন এই ভিডিঅ'টোত আলোচনা কৰিম ক'ৰ পৰা এই ৰিকুৱাইটমেণ্টটো মুকলি হৈছে কেনেকৈ আবেদন কৰিব লাগিব সবিশেষ এই ভিডিঅ'ত আলোচনা কৰিম চ' ভিডিঅ'টো শেষলৈকে চাব এতিয়া পলম নকৰাকৈ এই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ প্ৰথমতে চাই ল'ব এই ৰিকুৱাইটমেণ্টটো মুকলি হৈছে বি এছ এফ পেৰামেডিকেল এণ্ড ভেটেনেৰি ষ্টাফ ৰিকুৱাইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ ফালৰ পৰা ইয়াত যিটো পদ মুকলি হৈছে পদটো মুকলি হৈছে দি বৰ্ডাৰ চিকিউৰিটি ফ'ৰ্চ বি এছ এফৰ ফালৰ পৰা গভমেণ্ট চাকৰি হয় আৰু ইয়াত যিবিলাক পদ মুকলি হৈছে পদবিলাকৰ নাম হৈছে আপোনাৰ পেৰামেডিকেল আৰু আপোনাৰ ভেটেনেৰী ষ্টাফৰ পদ মুকলি হৈছে আৰু ইয়াত ট'টেল আপোনাৰ এশ দহটা পদ মুকলি হৈছে এই পদটোৰ বাবে আবেদন কৰিব হ'লে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব বি এছ এফ ডট জি অ' ভি ডট ইনত গৈ এতিয়া চাই ল'ব ইয়াত যিটো মুকলি হৈছে প্ৰথম পদটোৰ নাম হৈছে আপোনাৰ ষ্টাফ নাৰ্ছৰ পদ মুকলি হৈছে ইয়াৰ বাবে আপোনালোকৰ সাতত্ৰিছটা পদ মুকলি হৈছে আবেদন কৰিব হ'লে আপোনালোকৰ এডুকেশ্যনৰ কোৱালিফিকেশ্যন ক্লাছ টুৱেলভ পাছ কৰিব লাগিব আৰু লগতে আপোনালোকৰ ডিগ্ৰী নহ'লে ডিপ্ল'মা থাকিব লাগিব জেনেৰেল নাৰ্ছিঙত এতিয়া চাই ল'ব ইয়াৰ বাবে আপোনালোকে চেলাৰীটো চাই ল'ব আপোনালোকে ডিছক্ৰিপশ্যনত ইয়াৰ ওপৰত সবিশেষ পাব নেক্সট যিটো পদ মুকলি হৈছে সেই পদটোৰ নাম হৈছে আপোনাৰ এ এছ আই অপাৰেচন থিয়েটাৰ টেকনিছিয়ানৰ পদ ট'টেল আপোনাৰ এটা পদ মুকলি হৈছে ইয়াৰ বাবে আবেদন কৰিব হ'লে আপোনালোকে এইচ এছ পাছ কৰিব লাগিব আৰু লগতে আপোনালোকৰ ছায়েন্সত এইচ এছ পাছ কৰিব লাগিব আৰু লগতে আপোনালোকৰ ডিপ্ল'মা থাকিব লাগিব অপাৰেচন টেকনিছিয়ান অপাৰেচন টেকনিচিয়ানত আপোনাৰ ডিপ্ল'মা নহ'লে চাৰ্টিফিকেট থাকিব লাগিব ইয়াৰ বাবে আপোনালোকে চেলাৰীটো চাই ল'ব নেক্সট যিটো পদ মুকলি হৈছে সেই পদটোৰ নাম হৈছে আপোনাৰ এ এছ আই লেবৰেটৰী টেকনিছিয়ান ইয়াত আপোনাৰ আঠাইছটা পদ মুকলি হৈছে ইয়াৰ বাবে আবেদন কৰিব হ'লে আপোনালোকে ক্লাছ টুৱেলভ মানে এইচ এছ পাছ কৰিব লাগিব ছায়েন্সত আৰু ইয়াৰ বাবে আপোনালোকৰ ডিপ্ল'মা থাকিব লাগিব মেডিকেল লেবৰেটৰী টেকন'লজিত আৰু নেক্সট যিটো পদ মুকলি হৈছে সেই পদটোৰ নাম হৈছে আপোনাৰ ৱাৰ্ড বয় ৱাৰ্ড গাৰ্ল আৰু আয়াৰ পদ ইয়াৰ বাবে আপোনাৰ নটা পদ মুকলি হৈছে ইয়াৰ বাবে আপোনালোকে আবেদন কৰিব হ'লে আপোনালোকে মেট্ৰিক পাছ কৰিলে ইয়াৰ বাবে আবেদন কৰিব পাৰিব এতিয়া চাই ল'ব নেক্সট যিটো আপোনাৰ পদ মুকলি হৈছে এইটো ভেটেনাৰীৰ পদ মুকলি হৈছে ইয়াৰ বাবে আপোনালোকে ক্লাছ টুৱেলভ মানে এইচ এছ পাছ কৰিলে আবেদন কৰিব পাৰিব আৰু ইয়াৰ বাবে আপোনালোকে ওৱান ইয়াৰৰ ভেটেনাৰী ষ্টক এচিষ্টেণ্টৰ ক'ৰ্ছ কৰিব লাগিব এতিয়া চাই ল'ব নেক্সট যিটো পদ মুকলি হৈছে সেই পদটো মুকলি হৈছে পদটোৰ নাম হৈছে আপোনাৰ কনষ্টেবলৰ পদ ইয়াত আপোনাৰ পোন্ধৰটা পদ মুকলি হৈছে যিসকলে এইচ এছ এল চি পাছ কৰিছে মানে মেট্ৰিক পাছ কৰিছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব আৰু এতিয়া চাই ল'ব ইয়াৰ বাবে আবেদন কৰিব হ'লে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব ডিছক্ৰিপশ্যনত ইয়াৰ ওপৰত আপোনালোকে সবিশেষ পাব ইয়াৰ অনলাইন ষ্টাৰ্ট হ'ব আপোনাৰ ছাব্বিছ জুন দুই হেজাৰ একৈছ চনৰ পৰা ইতিমধ্যে ষ্টাৰ্ট হৈ গৈছে আৰু ইয়াৰ লাষ্ট ডেট হৈছে আপোনাৰ ছাব্বিছ জুলাই দুহেজাৰ একৈছ চন আৰু চাই লব এইটো হৈছে তাৰ অফিচিয়েল অফিসিয়াল আপোনালোকে আপনাদের পাৰে আৰু এই এডভার্টাইজমেন্ট ডাউনলোড কৰিব হলে আপোনালোকে ডিসক্রিপশন ইয়াৰ লিংক পাব সো বন্ধু বান্ধবী আপনাদের এই টু জেড আসাম নিউজৰ অফিচিয়েল ওয়েবসাইট ভিজিট কৰিব ভিজিট কৰি আপোনালোকে ইয়াত কাৰেণ্ট এফেয়াৰ্ছ পাব আৰু এইবিলাক আপোনালোকে ডাউনলোড কৰিবৰ বাবে আৰু স্ক্ৰীণশ্বট মাৰি ল'ব পাৰে আপোনালোকে ৰিড মডৰত ক্লিক কৰি তেনেকুৱা আপোনাৰ বি এছ এফৰ ফালৰ পৰাতো ৰিকুৱাৰমেণ্ট মুকলি হৈছে তেনেকুৱা আপোনাৰ ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰাও আই টি আৰু আপোনাৰ টেকনিক টেকনিকেল কনচালটেণ্টৰ ভেকেঞ্চি মুকলি হৈছে তেনেকুৱা আপোনাৰ ইয়াত জি কে পাব আৰু লগতে বহুকেইটা পথ মুকলি হৈছে সেই পথখিনিৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব আৰু ডিছক্ৰিপশ্যনত ইয়াৰ লিংক পাব চ' আপোনালোকে আবেদন কৰি ল'ব আৰু যদি আপোনালোকক কিবা ইম্পৰ্টেণ্ট জি কে বা অ'ল্ড কুৱেশ্যন পাবা তেনেকুৱা আৰু ষ্টাডি মেটেৰিয়েলসমূহ লাগে তেতিয়াহ'লে এটা কিতাপঘৰ ডট ইন নামৰ ৱেবচাইট আছে সেই ৱেবছাইটটোতো আপোনালোকে ভিজিট কৰিব পাৰে আশা কৰোঁ আজিৰ দিনটো আপোনাৰ শুভ হওক ধন্যবাদ